চিকিৎসা লাভ কৰিব সোণাৰীৰ সুইৎসাৰে। এসময়ত সকলোৰে আদৰৰ সুইৎসাৰৰ করুণ কাহিনী সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ পাছতেই মৰ্মাহত হৈ পৰিছিল সকলো। সোণাৰীৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ সাফাজুল হুছেইন উৰফে সুইৎসাৰৰ দুৰ্বিষহ জীৱনৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছত বাসগৃহত উপস্থিত হলগৈ নাজিৰাৰ এটা স্বেচ্ছাসেৱী সংস্থা। হিউমেন ৱেলফেয়াৰ ছচাইটি নামৰ সংস্থাটোৱে সুইৎসাৰৰ স্বাস্থ্যৰ বুজ লৈ যাৱতীয় চিকিৎসাৰ ব্যৱস্থা কৰে। ধন্যবাদ জানাইছোঁ যিহেতু তেওঁলোকৰ যিটো ছ'চিয়েল মিডিয়া আৰু তেওঁলোকৰ যিটো মানে ওলালে তো আমি গম পালোঁ আৰু সেইমতে আমি যোৱাকালিও আহিছিলোঁ কিন্তু সঠিক সিদ্ধান্ত আমি ল'ব নোৱাৰিলোঁ কাৰণ পৰিয়ালৰো কথা থাকে কিন্তু আইনগত কিছুমান কথা থাকে গতিকে আজি আমি এই চিকিৎসকৰ লগত কথা পাতি প্ৰথমে আমি ডিব্ৰুগড়লৈ লৈ যাম তাৰপিছত চিকিৎসকৰ পৰামৰ্শ মতে পৰৱৰ্তী যিটো আমি কৰিব লাগে তেখেতৰ ভাল হয় সেইটো সেইমতে আমি কৰিম তাৰপিছতে পৰিয়ালৰ লগতো এতিয়া তেওঁতো একমাত্ৰ ছোৱালী আমেৰিকাত থাকে গতিকে মোৰ আজি মৰ্ণিঙৰ লগত কথা হৈছিলে তাৰ নিয়াৰ পিছত আমি তেওঁৰ লগত আকৌ মানে কথা পাতি পৰৱৰ্তী সিদ্ধান্ত আমি গ্ৰহণ কৰিম। 2007 চনত সোণাৰীৰ পদ্মকুমাৰী বৰুৱা বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ পাছত অধ্যক্ষগৰাকীয়ে পত্নীৰ মৃত্যুৰ পাছত কিছু পৰিমাণে মানসিক ভাৰসাম্য হেৰুৱাই পেলায়। একমাত্ৰ কন্যা কৰ্মসূত্ৰে আমেৰিকাত থকাৰ বাবে এক দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে সাফাজুল হুছেইন উৰফে সুইৎসাৰে। এগৰাকী পৰিচাৰিকাৰ তত্ত্বাৱধানত বন্দিত্বৰ জীৱন কটোৱাৰ খবৰে সকলোকে চুই গৈছিল। অৱশ্যে স্বেচ্ছাসেৱী সংস্থাটোৱে গ্ৰহণ কৰিছে যাৱতীয় ব্যৱস্থা। নাজিৰাৰ পৰা আছিফুল হুছেইনৰ ৰিপৰ্ট, অসম লাইভ 24।